অসমৰ মানচিত্ৰত নতুন সংযোজন আগষ্টৰ পৰা উত্তৰ পূবত চলিব বিদ্যুৎ চালিত ৰেল শেষ পৰ্যায়ত বিদ্যুৎ চালিত ৰেলৰ কাম হয় শীঘ্ৰেই অসমত সংযোজিত হ'ব বিদ্যুৎ চালিত ৰেল সেৱা ইতিমধ্যে ক্ষিপ্ৰগতিত চলিছে ইয়াৰ কাম অহা আগষ্টৰ প্ৰথম সপ্তাহত বিদ্যুৎ চালিত ৰেল সেৱা মুকলি কৰাৰ লক্ষ্য বান্ধি লৈছে উত্তৰ পূব সীমান্ত ৰেলৱে সম্প্ৰতি কামাখ্যা ষ্টেচন গুৱাহাটী আদি তীব্ৰ গতিত চলিছে অন্তিম পৰ্যায়ৰ কাম উত্তৰ পূব সীমান্ত ৰেলৱে ৰেল বৈদ্যুতিকৰণৰ কাম ক্ষিপ্ৰ গতিত চলি আছে সকলোৱে দেখিছে ইতিমধ্যে আমাৰ গুৱাহাটীলৈ ৰেল বৈদ্যুতিকৰণৰ যিবিলাক কাম মানে অভাৰহেড লাইন পোষ্টিং যিবিলাক পোষ্ট আছে ইলেক্ট্ৰিকৰ কাৰণে যিবিলাক পোষ্ট লাগে বা পাৱাৰ ষ্টেচন লাগে সেইবিলাক সবখিনি কৰা হৈছে কিন্তু প্ৰথম পৰ্যায়ত কেনেদৰে চলিব এই ৰেলসমূহ কোনকেইখন ৰেল চলোৱাৰ সিদ্ধান্ত লৈছে ৰেল বিভাগে অহা আগষ্ট মাহত চি আৰ এছ ইনস্পেকশ্যনৰ পিছত চি আৰ এছ ইনস্পেকশ্যন মিনছ কমিশ্যনাৰ অফ ৰেলৱে ছেফটি গোটেই লাইনটো পৰ্যবেক্ষণ কৰাৰ পিছত গুৱাহাটীৰ পৰা আগষ্ট মাহত বৈদ্যুতিক ট্ৰেইন চলাৰ সম্ভাৱনা আছে প্ৰথম মালবাহী ট্ৰেইন চলিব আৰু মালবাহী ট্ৰেইনৰ পিছতহে যাত্ৰীবাহী ট্ৰেইন চলাচলৰ সম্ভৱ গুৱাহাটীৰ উপৰিও ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিদ্যুৎ চালিত ৰেলৰ কাম চলি থকাৰ কথা জনাইছে ৰেল কৰ্তৃপক্ষই আমাৰ গুৱাহাটীৰ পৰা আগলৈও আমাৰ বৈদ্যুতিকৰণৰ কাম চলি আছে আপোনাৰ ইতিমধ্যে জাগিৰোডলৈ আমাৰ অভাৰহেড লাইন টনা হৈ গৈছে বৈদ্যুতিক ৰেল বৈদ্যুতিকৰণৰ কাৰণে গতিকে সেইখিনিত কিন্তু ট্ৰেইন যোৱা নাই কিন্তু আমাৰ কামাখ্যালৈ ইতিমধ্যে বৈদ্যুতিক ইঞ্জিনেৰে ট্ৰেইন আহি পাইছে চি আৰ এছ ইনস্পেকশ্যন হৈ গৈছে কামাখ্যালৈ এতিয়া কামাখ্যাৰ পৰা গুৱাহাটীলৈ এইটো ছেকশ্যন চি আৰ এছ ইনস্পেকশ্যন হ'ব আছে আৰু এটা ছেকশ্যন হ'ব আছে সেইটো হ'ল শ্ৰীৰামপুৰৰ পৰা নিউ বঙাইগাঁৱলৈ এই ছেকশ্যনটো চি আৰ এছ ইনস্পেকশ্যন হ'ব আছে এনেদৰেই অসমৰ ৰেল মানচিত্ৰত সংযোজিত হ'বলৈ গৈ আছে নতুন ব্যৱস্থাৰ সকলো ঠিকে থাকে থাকিলে ৰেলৱে সুৰক্ষা বিভাগৰ পৰ্যবেক্ষণৰ পাছতে মুকলি কৰি দিয়া হ'ব এই নতুন ব্যৱস্থা হিৰুল হকৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।